হ্যালো, মই ডক্টর হেমন্ত নাথ। ওয়েলকাম টু মাই চ্যানেল ডার্মা ডায়েরিজ। আজি আপোনালোকৰ লগত এটা সৰু টপিক এটাৰ ওপৰত অলপ কথা ক'বলৈ ওলাইছোঁ। বহুত কমন টপিক, যেনেকৈ বহুত মানুহে ভুক্তভোগী হয় বস্তুটোৰ। বেমাৰটো হ'ল, নামটো হ'ল এলোপেচিয়া এৰিয়েটা। এইটো মেডিকেল টাৰ্মত এলোপেচিয়া এৰিয়েটা বুলি কয়, কিন্তু এনেই আপোনাৰ জেনেৰেলি কি কৰে, আপোনাৰ চুলিত আপুনি কেনেকৈ দেখা পাব, চুলিত আপুনি লোকেলাইজ এৰিয়া, টোপা টোপাকৈ কিছুমান কিছুমান জেগাত চুলিত, বেলেগ বেলেগ জেগাত আপুনি চুলি চাৰকামস্ক্ৰাইব লোকেলাইজ এৰিয়াৰ ওপৰত চুলিখিনি যোৱা নিচিনা হ'ব। মোষ্টলি মূৰৰ চুলিতে পোৱা যায়, কিন্তু কেতিয়াবা আপুনি গাৰ বেলেগ এৰিয়াৰ চুলিত বা দাড়ি এৰিয়াটো আপোনালোকে এলোপেচিয়া এৰিয়েটা পাব পাৰে। গতিকে এলোপেচিয়া এৰিয়েটাটো কিহৰ কাৰণে হয়, এইটো এটা ইমিউন চিষ্টেম, আপোনাৰ বডিৰ যোনটো প্ৰতিৰোধ ক্ষমতা থাকে, ৰোগ প্ৰতিৰোধ ক্ষমতা থাকে, সেইটোৱে কেতিয়াবা কি কৰে, আপোনাৰ নিজৰ কিছুমান চেলৰ এগেইনষ্টে কাম কৰা ষ্টাৰ্ট কৰি দিয়ে। এলোপেচিয়া এৰিয়েটা বেমাৰটোৰ ক্ষেত্ৰত কি হয়, চুলিৰ গুৰিবোৰক আমাৰ ইমিউন চিষ্টেমটোৱে ফৰেন বডি হিচাপে ভাবি লয়, ভাবি লৈ পেলাই সেইখিনি এৰিয়াৰ চুলিখিনি ওল্টাকে ডেমেজ কৰিবলৈ ধৰে। তাৰ ফলত কি হয়, সেইটো এৰিয়াৰ চুলিখিনি সৰিবলৈ ধৰে আৰু আপুনি টোপা টোপাকৈ বেলেগ বেলেগ এৰিয়াত লোকেলাইজড হেয়াৰ লছ আপুনি পায়। গতিকে বস্তুটো একেবাৰে আনকমন নহয়, আপুনি 2% পপুলেশ্যন অফ দ্য ৱৰ্ল্ড আপুনি এলোপেচিয়া এৰিয়েটা বেমাৰটো দেখা পাব। বস্তুটোৰ অলপ জেনেটিক প্ৰিডিছপজিশ্যনো আছে, মানে আপোনাৰ জেনেৰেশ্যনত যদি বেলেগৰ হৈছে আগতে, মা দেউতা কাবাৰ যদি হৈছে, গতিকে আপোনাৰো হোৱা চান্স এটা থাকে। কথাটো হ'ল যে আমি কিছুমান প্ৰিভেনশ্যন বা প্ৰিকশ্যন ল'ব পাৰোঁ নেকি যাতে বেমাৰটো আমাৰ নহওক। কথাটো হ'ল যে নোৱাৰে, এনেকুৱা একো প্ৰিভেনশ্যন বা প্ৰিকশ্যন ল'ব পৰা একো নাই, যোনটো ল'লে যে আপোনাৰ কেতিয়াও নহ'ব বুলি আপুনি গেৰাণ্টি দিব নোৱাৰে। গতিকে হেয়াৰ লছটো বহুত মানুহৰ এটা কুৱেৰি থাকে যে বস্তুটো পাৰ্মানেণ্ট নেকি, পাৰ্মানেণ্ট হেয়াৰ লছ নেকি, কিন্তু পাৰ্মানেণ্ট হেয়াৰ লছ নহয় বস্তুটো। ইউজুৱেলি আপোনাৰ এটা এমাউণ্ট অফ টাইমৰ পিৰিয়ডৰ পিছত চুলিখিনি আহি যাব, যিহেতুকে আপোনাৰ হেয়াৰ ফলিকুলটো পাৰ্মানেণ্টলি ডেমেজ নহয়, গতিকে আপোনাৰ এটা টাইমৰ পিছত চুলিখিনি আকৌ আহি যাব, গতিকে অহাৰ চান্সটো থাকে, গতিকে পাৰ্মানেণ্ট হেয়াৰ লছ নহয় আপোনাৰ। এতিয়া আপুনি এলোপেচিয়া এৰিয়েটা যদি হয়, আপোনাৰ ট্ৰিটমেণ্ট অপশ্যন কি কি থাকিব? ফাৰ্ষ্ট এণ্ড ফৰমষ্ট আপুনি আপোনাৰ ওচৰৰ কোনো কোৱালিফাইড ডাৰ্মাটলজিষ্ট এজনৰ ওচৰত যাব, তেখেতে আপোনাৰ গোটেইখিনি এছেছ কৰি আপোনাৰ কাৰণে কি বেষ্ট ট্ৰিটমেণ্ট হয় সেইটো দিবলৈ চেষ্টা এটা কৰিব। গতিকে হ'লেও মই কিছুমান অলপ থুলমূলকৈ কৈ দিওঁ। আমি ফাৰ্ষ্ট আমি কি কৰোঁ, টপিকেল কিছুমান ষ্টিমুলেটৰ বা টপিকেল ইমিউনথেৰাপি টাইপৰ ঔষধ থাকে, মানে কিছুমান কেমিকেলছ থাকে, যোনবোৰ কেমিকেলে কি কৰে আপোনাৰ সেই এৰিয়াবোৰত এপ্লাই কৰাৰ লগে লগে লগাব পৰা ক্ৰীম হিচাপে বা চলিউশ্যন হিচাপে থাকে, যোনবোৰ লগালে কি হয় সেইখিনি এৰিয়াত অলপ ডাৰ্মাটাইটিছ নিচিনা বস্তু এটা ইণ্ডিউচ কৰে। ইণ্ডিউচ কৰিবলৈ কি কৰিব, আপোনাৰ সেইটো এৰিয়াৰ চুলিখিনি অলপ বজাবলৈ চেষ্টা এটা কৰিব। গতিকে সেনেকুৱা কেমিকেল যোনবোৰ আমি টপিকেল ইমিউনথেৰাপি বুলি কওঁ, সেনেকুৱা টাইপৰ কিছুমান কেমিকেলছ বা ক্ৰীম দি পেলাই ফাৰ্ষ্ট ট্ৰাই কৰিবলৈ চেষ্টা দিওঁ। নহবা আপুনি ছেকেণ্ড অপশ্যনটো হ'ল আমি ষ্টেৰইড ইনজেকশ্যন। ষ্টেৰইড ইনজেকশ্যন ডক্টৰে নিজে দিব, আপোনাৰ ফাৰ্মাচিষ্ট বা আপুনি নিজে ল'বলৈ নোৱাৰে, ডক্টৰে নিজে দিব লাগিব। সেই এৰিয়াটোত আপোনাৰ চাই মেলি যোনখিনি এৰিয়াত চুলি গৈছে সেই এৰিয়াটোত আমি ষ্টেৰইড ইনজেকশ্যন দিওঁ, যিহেতুকে বস্তুটো ইমিউন ৰিলেটেড ডিজিজ হয়, গতিকে সেই আমি ডিফেক্টেড ইমিউনিটিখিনিক অলপ চাই মেলি এছেছ কৰি সেই ইমিউন চিষ্টেম সেইখিনি এৰিয়া লোকেলাইজ ইমিউন চিষ্টেমটো কেনেকৈ ভাল কৰিব পৰা যায় বা ছাপ্ৰেছ কৰিলে কেনেকৈ ট্ৰিটমেণ্ট হিচাপে কাম কৰিব সেইটো চাই মেলি আমি ষ্টেৰইড ইনজেকশ্যন সেইটো এৰিয়াত দিওঁ। থাৰ্ড অপশ্যনটো হ'ল কি, আমি কেতিয়াবা চিষ্টেমিক যদি খুব বেছি স্প্ৰেড কৰিছে, পটককৈ এটা জেগাত সিটো জেগাত বহুত মাল্টিপল জেগাত খুব কম দিনৰ ভিতৰতে যদি স্প্ৰেড হৈছে, আমি কি কৰোঁ কেতিয়াবা অৰেল ট্ৰিটমেণ্ট, খাবলৈ কিছুমান ট্ৰিটমেণ্ট দিব পাৰোঁ, যেনেকৈ অৰেল ইমিউনথেৰাপি বুলি কয়, যাৰ ভিতৰত আপোনাৰ খাবলৈ দিয়া ষ্টেৰইডছ থাকিব পাৰে, চাইক্লস্পৰিন বুলি এটা ড্ৰাগ থাকে, চাইক্লস্পৰিনো আমি ড'জ হিচাপে মিলাই মেলি দিওঁ কেতিয়াবা,
মেথোট্রেক্সেস বুলিও এটা ঔষধ থাকে, কেতিয়াবা সেইটোলৈও আমি অফ কৰোঁ, কেতিয়াবা খাবলৈ দিব পাৰোঁ। আৰু ফোৰ্থ অপশ্যনটো হ'ল কি, আমি কেতিয়াবা লগাবলৈ মিনক্সিডিল দিওঁ। মিনক্সিডিল বুলি এটা ঔষধ আছে লিকুইড হিচাপে, যোনটোৰ ওৱান্স ডেইলি বা টুৱাইচ ডেইলি আমি লগাবলৈ দিওঁ, যোনটোৱে কি কৰে আপোনাৰ যোনখিনি সৰা চুলি হেয়াৰ ফলিকেলখিনি আকৌ গজিবলৈ ষ্টিমুলেশ্যন অলপ কৰে। গতিকে এইবোৰে ট্ৰিটমেণ্ট অপশ্যন আপোনাৰ, এইখিনিৰ ভিতৰতে চালি জাৰি চাই আপোনাৰ ডাৰ্মাটলজিষ্টে কোনটো ট্ৰিটমেণ্ট অপশ্যন অফ কৰে আপোনাৰ কাৰণে কোনটো ভাল হ'ব, চাই মেলি আপোনাক ট্ৰিটমেণ্টটো দিব। গতিকে হ'লে প্ৰব্লেম হ'লে বা আপুনি যদি ফেচ কৰি আছে অলপ বেছি, এটা সদায় এজন কোৱালিফাইড ডাৰ্মাটলজিষ্টৰ ওচৰলৈ যাব, তেখেতে যাতে আপোনাক চাই মেলি এক্সেছ কৰি আপোনাক ট্ৰিটমেণ্টটো ভালদৰে দিব পাৰে। আৰু ছেল্ফ ট্ৰিটমেণ্ট কৰিবলৈ নাযাব মই সদায় কওঁ, গতিকে এইখিনি বেমাৰটোৰ কাৰণে। গতিকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাপোৰ্ট কৰিবৰ কাৰণে ছাবস্ক্রাইব কৰিব। গতিকে আজিকালি আজিৰ কাৰণে এইখিনি, থেংক ইউ।